শিক্ষক শিক্ষয়িত্ৰীৰ বাবে ড্ৰেছ কোড শিক্ষক বা শিক্ষয়িত্ৰীয়ে শিক্ষা প্ৰতিষ্ঠানলৈ কেনেকুৱা পোছাক পৰিধান কৰি যাব সেয়া ইতিমধ্যে নিৰ্দেশনা জাৰি কৰি স্পষ্ট কৰি দিছে উচ্চ শিক্ষা বিভাগে অসমৰ শিক্ষক শিক্ষয়িত্ৰীৰ ড্ৰেছ কোডক লৈ বিশেষকৈ আজি শেহতীয়াকৈ আজি কিছুদিন পূৰ্বৰে ঘটনা এটা বজালিৰ য'ত শিক্ষয়িত্ৰীয়ে চুৰিদাৰ কামিজ পৰিধান কৰি শিক্ষা প্ৰতিষ্ঠানলৈ যোৱাৰ বাবে কলেজত তলা ওলোমাই দিয়াই বা তলা ওলোমাই শিক্ষাৰ্থীয়ে প্ৰতিবাদ কৰাৰ দৰে ঘটনাও আচলতে ৰাজ্যত ঘটিছে আৰু তাৰ পিছতে লক্ষণীয়ভাৱে ৰাজ্যৰ উচ্চ শিক্ষা বিভাগে জাৰি কৰিছে এই নিৰ্দেশনা এতিয়া প্ৰশ্নটো হৈছে কি এই ড্ৰেছ কোড বা শিক্ষক শিক্ষয়িত্ৰীয়ে কলেজলৈ ইউনিভাৰ্চিটিলৈ কি ধৰণৰ পোছাক পৰিধান কৰি যাব পাৰিব আৰু ক'ত থাকিব বাধা আসাম হায়াৰ এডুকেশ্যন ডিপাৰ্টমেণ্ট অৰ্থাৎ ৰাজ্যৰ উচ্চ শিক্ষা বিভাগে এখন জাননী জাৰি কৰিছে শেহতীয়াকৈ আৰু এই জাননীখনত উল্লেখ কৰা হৈছে যে শেহতীয়াকৈ তেওঁলোকৰ দৃষ্টিগোচৰ হৈছে যে শিক্ষক শিক্ষয়িত্ৰীয়ে যিকোনো তেওঁলোকৰ কেজুৱেল পোছাক পৰিধান কৰি শিক্ষা প্ৰতিষ্ঠানলৈ গৈছে বা তেওঁলোকৰ পচন্দৰ পোছাক পৰিধান কৰি শিক্ষা প্ৰতিষ্ঠানত পঢ়ুৱাবলৈ গৈছে পাঠদান কৰিবলৈ গৈছে উচ্চ শিক্ষা বিভাগৰ মতে সমাজত কেতিয়াবা এই ধৰণৰ সাজ পোছাক গ্ৰহণযোগ্য নহ'বও পাৰে আৰু সেইবাবেই দিয়া হৈছে এই ড্ৰেছ কোড য'ত কোৱা হৈছে যে শিক্ষকে নিজৰ পদমৰ্যাদা বৰ্তাই ৰাখিবলৈ বা নিজৰ শালীনতা বৰ্তাই ৰাখি শিক্ষা প্ৰতিষ্ঠানসমূহত পঢ়ুৱাবলৈ পাৰিব আৰু তাৰ বাবে পুৰুষৰ বাবে অৰ্থাৎ শিক্ষকৰ বাবে নিৰ্দিষ্ট ড্ৰেছ কোড বান্ধি দিয়া হৈছে এই ধৰণে যে কেজুৱেল পোছাক পৰিধান কৰি জিন্স বা টি শ্বাৰ্ট পৰিধান কৰি তেওঁলোকে পাঠদান কৰিব নোৱাৰিব কলেজ ইউনিভাৰ্চিটিত যিধৰণে কোৱা হৈছে যে ফৰ্মেল হ'ব লাগিব তেওঁলোকৰ শিক্ষকৰ পোছাক ফৰ্মেল অৰ্থাৎ তেওঁলোকে ফৰ্মেল শ্বাৰ্ট পেণ্ট ধুতি পায়জামা পৰিধান কৰি তেওঁলোকে শিক্ষা প্ৰতিষ্ঠানলৈ যাব পাৰিব একেধৰণে শিক্ষয়িত্ৰীৰ ক্ষেত্ৰত ড্ৰেছ কোডো হৈছে কাঢ়া যে শিক্ষয়িত্ৰীয়ে জিন্ছ টি শ্বাৰ্ট বা লেগিংছ আদি পিন্ধি পঢ়ুৱাব নোৱাৰিব এতিয়াৰে পৰা শিক্ষা প্ৰতিষ্ঠানত শিক্ষয়িত্ৰীৰ বাবে শাৰী বা মেখেলা চাদৰ বা চুৰিদাৰ কামিজ চেলোৱাৰ কামিজ আৰু কোনো পৰম্পৰাগত সাজপাৰ পৰিধান কৰি তেওঁলোকৰ বাবে এই নিৰ্দেশনা দিয়া হৈছে শিক্ষয়িত্ৰীৰ বাবে শিক্ষা প্ৰতিষ্ঠানলৈ পঢ়ুৱাবলৈ যোৱাৰ ক্ষেত্ৰত শাৰী বা মেখেলা চাদৰ বা চুৰিদাৰ কামিজ বা কোনো পৰম্পৰাগত সাজপাৰ পিন্ধি যাবলৈ কোৱা হৈছে নিৰ্দেশনা দিয়া হৈছে আৰু ইয়াৰ পূৰ্বে আচলতে এই ধৰণৰ বিতৰ্ক এটা ৰাজ্যত ঘটিছিল য'ত শিক্ষামন্ত্ৰীগৰাকীয়েও মাত দিবলগীয়া হৈছিলে যে মাৰ্জিত হ'ব লাগিব সাজপাৰ আৰু এই নিৰ্দেশনা জাৰি কৰি ৰাজ্যৰ উচ্চ শিক্ষা বিভাগে লগতে স্পষ্ট কৰিছে যে কেজুৱেল নহয় যি পোছাক পৰিধান কৰি যায় শিক্ষক শিক্ষয়িত্ৰীয়ে সেই পোছাক ফৰ্মেল হ'ব লাগিব লগতে এটা কথা স্পষ্ট কৰিছে শিক্ষা বিভাগৰ ফালৰ পৰা যে এই পোছাকযোৰ চকুত চাট মাৰি ধৰা ধৰণৰ পোছাক হ'ব নোৱাৰিব সম্পূৰ্ণ পৰিপাটিকৈ পৰিষ্কাৰ কাপোৰযোৰ পিন্ধি পোছাকযোৰ পিন্ধি শিক্ষক শিক্ষয়িত্ৰীয়ে শিক্ষা প্ৰতিষ্ঠানলৈ যাব লাগিব আৰু লগতে কাপোৰযোৰ মাৰ্জিত হোৱাটো বাঞ্ছনীয় এই জাননীখনত লগতে কোৱা হৈছে যে শিক্ষকৰ পোছাক এনেকুৱা হ'ব লাগিব শিক্ষক শিক্ষয়িত্ৰীৰ পোছাক এই ধৰণৰ হ'ব লাগিব যাতে তেওঁলোকৰ কৰ্মক্ষেত্ৰৰ এটা ডেকৰাম এটা বৰ্তাই থকা হয় আৰু কাপোৰযোৰে এটা ছিৰিয়াছনেছ আৰু তেওঁলোকৰ পোছাকযোৰে তেওঁলোকৰ শালীনতা এটা প্ৰতিফলিত কৰে লগতে সম্পূৰ্ণ তেওঁলোকৰ প্ৰফেচনেলিজম যাতে ৰিফ্লেক্ট কৰে প্ৰতিফলিত কৰে এই ধৰণৰ এটা নিৰ্দেশেৰে যথেষ্ট কঠোৰ হোৱা দেখা গৈছে ৰাজ্যৰ উচ্চ শিক্ষা বিভাগক আৰু আমি মনত পেলাই দিবলৈ বিচাৰিছোঁ যে সৌ সিদিনা গুৱাহাটী মহানগৰীৰ এখন যথেষ্ট ঐতিহ্যমণ্ডিত আগশাৰীৰ বিদ্যালয়তো তাতো এটা এনেকুৱা ধৰণৰ পোছাক বিতৰ্ক হৈছিল য'ত নতুন শিক্ষয়িত্ৰীয়ে চুৰিদাৰ কামিজ পৰিধান কৰাক লৈ কিছু প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল যি নহওক এই শিক্ষকৰ বাবে ড্ৰেছ কোডক লৈ যি ধৰণৰ চৰ্চা চলি তাৰ পিছত যেন এতিয়া শিক্ষা বিভাগৰ ফালৰ পৰা এই ধৰণৰ এটা কঠোৰ নিৰ্দেশনা দিবলৈ বা এই বিতৰ্কবোৰ আঁতৰাবলৈ হয়তো এই নিৰ্দেশনা দিবলৈ শিক্ষা বিভাগো বাধ্য হৈছে